तुलसी श्री सखि शुभे पाप हारिणी पुण्य दे। नमस्ते नारद मुने नारायणी मन प्रिय। नमस्कार, स्वागत जनालो दियालीना होम कॉर्नर ले आर लगते आज मोर वीडियो ले। आज वीडियो मैं अपना कबले ऊल्सर प्रत्येक घर थका तुलसी गसजोपार विषय किसु कथा। आमार प्रत्येक घर एकोजोपा तुलसी गस थके चोतालते हक आमार बारांडाते हक आमी तुलसी गस एजोपा राखो आर रखा तो अत्यंत आवश्यक। पूर्वरे प्रचलन आमार ऋषि मुनिम रजा महाराजार दिन प्रचलन जे तुलसी गस एजोपा घर थाकिले आर तुलसी गसर दैनिक आमी जदि पानी अर्पण करि पूजा करूं तेतिया होले आमार घरखनत आहिबलगा बा होइ थका विभिन्न बेमार आजार विपद विघिनिर पर आमी परित्राण पाऊं। आर तुलसी गसजोपाय आमाक जिकोनो नेगेटिव एनार्जी बा अपशक्तिर पर आमाक सदाय सुरक्षा प्रदान करि राखे। आर तुलसी गसजोपा जिहेतु औषधि गुणजुक्त गतिके तुलसी गसजोपा आमार घर थाकिले तुलसी गसर पाते हक बा तुलसी गसर गुटिये हक आमार विभिन्न क्षेत्रत प्रयोजन हय। आर लगते तुलसीर पात आमी सकलोए जानुए तुलसीर पात आमार पूजा पातलत लागे। एइखिनिते जनाय थौ जे भगवान शिवर पूजात केतियाव तुलसी पात व्यवहार करा नहय। मय आगर भिडियोतो एइ बिषये आपोनालोकक जनाइछो, आजिउ पुनर्बार कैछो भगवान शिवर पूजात केतियाव तुलसी पात व्यवहार नहय। आर तुलसी पात अतिके प्रिय भगवान विष्णु पूजात। और किहर कारण प्रिय किय विष्णु पूजा तुलसी पात प्रधान बुली मना जाए ए विषय आख्यान आज मैं भविष्य आपनालोकक जानाम। आज मैं तुलसी गसजोपा केनेदरे आपडाल और कि नियमरे आमी आमार घर राखिब लागे तारे किछु कथा मैं आपनालोकक कबले उलाइछो। आमी आमार घरत रखा तुलसी पुलितो सदाय उत्तर पूब कोणत राखिब लागे और जदि उत्तर पूब कोणत राखिबर कारणे आमार असुविधा हय तेतिया होले आमी उत्तर दिशत बा पूब दिशत आमी तुलसी गसजोपा राखिब पारो। किन्तु दक्षिण दिशत কেতিয়াও তুলসী গছজোপা আমি ৰাখিব নালাগে। কোৱা হয় যে যদি দক্ষিণ দিশত আমি তুলসী গছ ৰাখোঁ বা তুলসী ভেটি বনাওঁ তেতিয়াহ'লে আমাৰ পৰিয়ালটো বা আমাৰ ঘৰখনৰ কাৰণে অতিশয় অশুভ, কিয়নো দক্ষিণ দিশত তুলসী গছজোপা থাকিলে অপশক্তিয়ে অপকাৰ কৰিবলৈ সুবিধা পায়। সেয়েহে আমাৰ ঘৰত থকা তুলসী গছজোপা সদায় আমি উত্তৰ পূব কোণত নাইবা উত্তৰ দিশত নাইবা পূব দিশত আমি ৰাখিব লাগে। আর প্রতিদিনে আমি তুলসী গছজোপাক আমি পানী অর্পণ করব লাগে। দৈনিক যেতিয়া পুরা স্নান করি আহি আমি আমার ভগবানের উচৰত আমি সেৱা লওঁ, তার পিছতেই আমি সূর্য দেবতাক প্রণাম করে সূর্য দেবতাক জল অর্পণ করার পিছতেই আমি তুলসী গছজোপার উচৰত পানী অর্পণ করব লাগে। আর তুলসী গছজোপাক যেতিয়া আমি পানী অর্পণ করিম তেতিয়া আমি সদায় গছজোপার গুড়িত আমি পানী অর্পণ করব লাগে। কেতিয়াও গছজোপার উপরত আমি পানিখিনি অর্পণ করব নালাগে। আর পানিখিনি অর্পণ করতে আমি সদায় তিনিবারকে পানিখিনি অর্পণ করব লাগে। এবারতে পানিখিনি গোটেই পানিখিনি আমি অর্পণ করাটো অনুচিত। আর যদি সম্ভব হয় বা ওসর পর্যাপ্ত ঠাই থাকে তেতিয়া হলে আমি তুলসী গছজোপার চারিও কাহ আমি তিনিবার প্রদক্ষিণ করব পারো। আর তুলসী গছজোপা সদায় চাফ চিকুণকে রাখিব লাগে। তুলসী গছজোপার উচৰত বা তুলসী ভেটিটুত বা যদি টাবত আমি তুলসী পুলি রাখিছো তেতিয়া তাত যাতে অন্যান্য বন আদি কেতিয়াও গজি উঠিব নোৱাৰে তার কারণে আমি সতর্ক হব লাগে। আর তুলসী গছ কেতিয়া আমার ঘরলে অনাটো শুভ বা তুলসী পুলি এখন ঘরত কেতিয়া ৰুৱাটো শুভ, যিহেতু আমাৰ অসমীয়াসকলৰ পৰম্পৰা আমি কাতি বিহুৰ দিনাখন আমি তুলসী পুলি ৰুওঁ। এই পৰম্পৰা আমি অসমীয়াসকলে অতীজৰে পৰা আমি পালন কৰি আহিছোঁ আৰু ভৱিষ্যতেও আমি এই পৰম্পৰা পালন কৰি যাম। আৰু প্ৰতি আমি অসমীয়াই প্ৰতি ঘৰে আমি কাতি বিহুৰ দিনাখন আমি তুলসী পুলি ৰুওঁ আৰু ৰুমো। কিন্তু বছৰটোৰ আন দিনতো আমি ঘৰখনলৈ তুলসী পুলি আনিব পাৰোঁ, কিয়নো তুলসী পুলি এজোপাতকৈ অধিকো যদি থাকে তেতিয়া ঘৰখনৰ কাৰণেই ভাল বুলি কোৱা হয়। গতিকে আমি বছৰৰ অইন দিনতো তুলসী পুলি আনিব পাৰোঁ। আৰু কেতিয়াবা কি হয় ৱেডাৰৰ কাৰণেই হওক বা অন্যান্য কাৰণতেই হওক আমাৰ তুলসী পুলিটো মৰি যায়। যেতিয়া আমাৰ তুলসী পুলিটো মৰি যায় তেতিয়া নতুন এটা তুলসী পুলি ননালৈকে আমি সেই মৰি যোৱা তুলসী পুলিটো আমি পেলাই দিব নালাগে। যেতিয়া নতুন পুলি আমি আনিম তাৰ পিছতহে সেই পুলিটো হয় পানীত উটুৱাই দিব লাগে, নহয় ভাল কোনো জেগাত আমি তুলসী পুলিটো ৰাখিব লাগে। গতিকে আমি যেতিয়া নতুন পুলি আনিম তাৰ পিছতহে মৰি যোৱা আমি পুলিটো সেই ঠাইৰ পৰা আঁতৰাব লাগে। আৰু ঘৰ এখনলৈ তুলসী গছ বা তুলসী পুলি বৃহস্পতিবাৰ বা শুক্ৰবাৰে অনাটো অতিশয় শুভ,
কিয়নো আমি জানো যে যেতিয়া তুলসী দেৱীক আমি পূজা কৰোঁ, তুলসী দেৱীৰ পূজা কৰিলে ভগৱান বিষ্ণু আৰু মা লক্ষ্মী প্ৰসন্ন হয়। যিহেতু তুলসী ভেটিটোৰ ওচৰত বা তুলসী গছজোপাত ভগৱান বিষ্ণু আৰু মা লক্ষ্মীৰো বাসস্থান হয় বুলি আমি জানো, সেয়েহে তুলসী দেৱীক যেতিয়া আমি পূজা অৰ্চনা কৰোঁ, পানী অৰ্পণ কৰোঁ, তেতিয়া তুলসী দেৱীৰ লগতে ভগৱান বিষ্ণু আৰু মা লক্ষ্মীও প্ৰসন্ন হয়। আৰু সেয়েহে ভগৱান বিষ্ণু আৰু মা লক্ষ্মীৰ প্ৰসন্নৰ কাৰণেই বৃহস্পতিবাৰ আৰু শুক্ৰবাৰে এখন ঘৰলৈ তুলসী পুলি অনাটো অত্যন্ত শুভ। এইখিনিতে আপোনালোকক কওঁ, তুলসী গছজোপাত আমি যদি বিশুদ্ধ গৰুৰ ঘিউৰে আমি চাকি গছ দিব পাৰোঁ তেতিয়া অত্যন্তই ভাল, কিন্তু বিভিন্ন অসুবিধাৰ কাৰণে আমি হয়তো গৰু ঘিউৰে চাকি গছ দিব নোৱাৰিবও পাৰোঁ সদায়, তেতিয়া আমি তিল তেলৰে আমি চাকি গছ দিব পাৰোঁ। আৰু সদায় তিল তেলৰে আমি চাকি গছ দিবলৈও আমাৰ অসুবিধা হ'ব পাৰে। গতিকে আমি কি কৰিব পাৰোঁ যে আমি মিঠাতেলৰেই আমি তুলসী গছজোপাৰ ওচৰত চাকি গছ দিব পাৰোঁ, কিন্তু সেই চাকি গছত আমি কেইটামান তিল, ক'লা তিল আমি তাত দি আমি চাকি গছ দিব পাৰোঁ। আৰু যেতিয়া আমি চাকি গছ দিওঁ তেতিয়া আমিতো য'তেই চাকি নিদিওঁ আমি তলত এখন আসন দিওঁৱেই, কলপাতৰেই হওক বা কাগজেই হওক আমি চাকি গছৰ তলত ৰাখোঁ, কিন্তু তুলসী গছৰ তলত যেতিয়া চাকি গছ দিম তেতিয়া কেইটামান চাউল চাকি গছৰ তলত আমি দিব পাৰিলে আমাৰ ঘৰখনৰ কাৰণে ভাল বুলি কোৱা হয়। সেয়েহে তুলসী গছজোপাক সদায় আমি পবিত্ৰ মনেৰে, আমি ভক্তিভাৱেৰে, আমি বিশ্বাসেৰে যদি প্ৰাৰ্থনা কৰোঁ, আমাক পৰিয়ালটোক, আমাৰ ঘৰখনক বিভিন্ন অপায় অমংগলৰ পৰা আমাক আঁতৰত ৰাখে। এইখিনি আছিলে তুলসী গছজোপাৰ ওচৰত কৰিব লগা আমাৰ কৰণীয় বা আমাৰ আপডাল। গতিকে আমি এই তুলসী গছজোপাক এনেদৰেই আমি ভক্তিভাৱেৰে সদায় পূজা অৰ্চনা কৰিলে আমাৰ পৰিয়ালটোৰ কাৰণে অতিশয় শুভ। এইখিনিতে আৰু কেইটামান কথা আপোনালোকক মই জনাওঁ যে তুলসী গছজোপাৰ ওচৰত আমি কিছুমান বস্তু কেতিয়াও ৰাখিব নালাগে। তুলসী গছজোপাৰ ওচৰত সেই তেনেকুৱা ধৰণৰ কিছুমান বস্তু ৰাখিলে আমাৰ যি নিগেটিভ এনাৰ্জি, সেই নিগেটিভ এনাৰ্জি আমাৰ পৰিয়ালটোক আক্ৰমণ কৰে বুলি আমাৰ বিশ্বাস আছে। সেই কিছুমান বস্তু আমি তুলসী গছজোপাৰ ওচৰত কেতিয়াও ৰাখিব নালাগে। আৰু কি কি ৰাখিব নালাগে জানো আহকচোন। আমাৰ ঘৰত থকা তুলসী গছজোপাৰ ক্ষেত্ৰত আমি কেইটামান কথাত সদায় সতৰ্ক হ'ব লাগে। আমাৰ ঘৰত থকা তুলসী গছজোপাৰ ওচৰত কেতিয়াও আমি জোতা চেণ্ডেল ৰাখিব নালাগে। জোতা চেণ্ডেলৰ ৰেক আমি কেতিয়াও তুলসী গছজোপাৰ ওচৰত ৰাখিব নালাগে। আৰু কিবা কাৰণত যদি আমি হঠাৎ জোতা চেণ্ডেল খুলিব লগা হয় তেতিয়াও আমি তুলসী গছজোপাৰ পৰা দূৰৈত আমি জোতা চেণ্ডেল খুলিব লাগে। দ্বিতীয়তে তুলসী গছজোপাৰ ওচৰত কেতিয়াও ঝাৰু, বাহনী এনেকুৱা ধৰণৰ বস্তু আমি তুলসী গছজোপাৰ ওচৰত ৰাখিব নালাগে। তৃতীয়তে তুলসী গছজোপাৰ ওচৰত কোনো ধৰণৰ জাবৰ জোথৰ আমি ৰাখিব নালাগে। তুলসী গছজোপা সদায় চাফ চিকুণকৈ ৰাখিব লাগে। তৃতীয়তে তুলসী গছজোপাৰ ওচৰত আমি কেতিয়াও নিশাৰ ভাগত আমি তুলসী গছজোপাৰ ওচৰত আমি পানীৰে ভৰ্তি পাত্ৰ ৰাখিব নালাগে। কোৱা হয় যদি নিশাৰ ভাগত পানীৰে ভৰ্তি পাত্ৰ তুলসী গছজোপাৰ ওচৰত থাকে তেতিয়া অপশক্তিয়ে আমাৰ পৰিয়ালটোক আক্ৰমণ কৰিবলৈ সুবিধা পায়। আৰু লগতে তুলসী গছজোপাৰ ওচৰত কেতিয়াও আমি চুলি আঁচুৰিব নালাগে। যদি আমি চুলি আঁচুৰোতে অসাৱধানবশত আমাৰ চুলি গৈ তুলসী গছজোপাত পৰে তেতিয়াহ'লেও অপশক্তিয়ে আমাৰ পৰিয়ালটোক, আমাৰ ঘৰখনক আক্ৰমণ কৰিবলৈ সুবিধা পায়। গতিকে এইকেইটা কথাত আমি সদায় সতৰ্ক হ'ব লাগে। আৰু এইখিনিতেই কওঁ যে কেতিয়াও তুলসী পাত আমি দেওবাৰে ছিঙিব নাপায়। আৰু লগতে দেওবাৰৰ দিনাখন কেতিয়াও তুলসী গছত পানী অৰ্পণ কৰিব নালাগে, অৰ্থাৎ দেওবাৰৰ দিনাখন তুলসী গছ স্পৰ্শ কৰিব নালাগে। সেয়েহে দেওবাৰৰ দিনটোত আমি তুলসী গছত পানী অৰ্পণ কৰা বা তুলসী পাত ছিঙাৰ পৰা সদায় বিৰত থাকিব লাগে। আৰু যদি অজ্ঞতা আমাৰ দেওবাৰে তুলসী পাতৰ বিশেষ প্ৰয়োজন হয় তেতিয়াহ'লে আমি আগদিনাই তুলসী পাত আমি ছিঙি ৰাখিব পাৰোঁ। এইখিনিতেই কওঁ যে তুলসী পাত কেতিয়াও বাহি নহয়, গতিকে আগদিনাই ৰখা তুলসী পাত পিছদিনা আমি পূজা পাতলত ব্যৱহাৰ কৰিব পাৰোঁ।
গতিকে তুলসী গছ আমি কেতিয়াও দেওবাৰে স্পৰ্শ কৰিব নালাগে আৰু দেওবাৰে আমি তুলসী গছত পানী অৰ্পণ কৰিব নালাগে। আৰু সন্ধিয়াৰ পিছত যেতিয়া সূৰ্যাস্ত হয় সূৰ্যাস্তৰ পিছত কোনো দিনেই তুলসী গছত আমি পানী অৰ্পণ কৰিব নালাগে। আমি সদায় পুৱাৰ ভাগতহে তুলসী গছজোপাত পানী অৰ্পণ কৰিব লাগে। আৰু তুলসী পাত ছিঙাটো প্ৰত্যেক দিনে যদি আমাৰ তুলসী পাত ছিঙিবলগীয়া হয় সদায় আমি আগবেলা 12 বজাৰ আগতেই আমি তুলসী পাত ছিঙিব লাগে। 12 বজাৰ পিছত আমি কেতিয়াও তুলসী পাত ছিঙিব নালাগে। আৰু এটা কথা আপোনালোকক জনাওঁ, আমাৰ তুলসী গছজোপাৰ ওচৰত কেতিয়াও আমি কাঁইটীয়া গছ ৰাখিব নালাগে। কেকটাছ আদি এনেকুৱা ধৰণৰ গছ কেতিয়াও আমি তুলসী গছজোপাৰ আশে পাশে ৰাখিব নালাগে। এইখিনি আছিলে আমি তুলসী গছজোপাৰ ক্ষেত্ৰত ল'ব লগা কিছু সতৰ্কতা। তুলসী গছজোপাত আমি যেতিয়া পানী দিওঁ, পানী দিয়াৰ মন্ত্ৰ আছে, প্ৰণাম মন্ত্ৰ আছে, সেই মন্ত্ৰ আপোনালোকক মই ডেছক্ৰিপশ্যন বক্সত দিম। আৰু সেই মন্ত্ৰ আমি পাঠ কৰি আমি পানী দিব লাগে আৰু প্ৰণাম মন্ত্ৰ আমি কৰি তেওঁক আমি সেৱা জনাব লাগে। এইখিনিয়ে আছিলে তুলসী গছজোপাৰ বিষয়ে কিছু কথা। আৰু তুলসী গছজোপাই যিহেতু আমাক বিভিন্ন বেমাৰ আজাৰ বিপদ বিঘিনিৰ পৰা আমাক ৰক্ষা প্ৰদান কৰে, আমাৰ বিভিন্ন সমস্যাসমূহ সমাধান কৰে আৰু অপশক্তি বা যি নিগেটিভ এনাৰ্জিৰ পৰা আমাক ৰক্ষা কৰি থাকে, গতিকে এখন ঘৰ তুলসী পুলি বা তুলসী গছ থকাটো অত্যন্তই আৱশ্যক। আৰু যিহেতু তুলসী গছ হৈছে ঔষধি গুণযুক্ত, গতিকে তুলসীৰ পাতেই হওক বা তুলসীৰ গুটিয়েই হওক আমাক বিভিন্ন কাৰণত প্ৰয়োজন হয়। গতিকে তুলসী গছ এজোপা থাকিব লাগে। আৰু তুলসী গছজোপা থাকিলে পৰিয়ালটোৰ বা ঘৰখন যিকোনো ক্ষেত্ৰতেই হওক বা যিকোনো সমস্যা যিকোনো বেমাৰ আজাৰ বিপদ বিঘিনিত আমি সাহস পাওঁ, আমি শক্তি পাওঁ, সেয়ে তুলসী গছজোপা আমাৰ ঘৰত থাকিব লাগে। আৰু তুলসী গছজোপা আমি যেতিয়া আমাৰ ঘৰত ৰাখোঁ, গতিকে কিছুমান নিয়ম আৰু প্ৰতিপালনেৰে আমি তুলসী গছজোপাক আদৰেৰে ৰাখিব লাগে। এইখিনিয়ে আছিলে, আপোনালোকে কেনে পালে জনাব আৰু ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব বুলি মই আশা কৰিলোঁ। আৰু যিসকলে আজি প্ৰথম মোৰ ভিডিঅ' চাইছে মই অনুৰোধ জনাইছোঁ তেখেতসকলক, তেখেতসকলে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। আৰু শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক অশেষ ধন্যবাদ জনালোঁ।